এইখিনি কেনেকৈ বনালোঁ কৈ আছোঁ পিছে। আৰু আজি ছানডে বুলি উঠাই দেৰি হ'ল আৰু উঠিয়ে ব্ৰাছ কৰি মেলি প্ৰথমে এসোপামান পানীহে খাই লৈছোঁ। এই ছবিটো দেখিছে একদম ধুনীয়াকৈ আমাৰ বাইদেৱে আঁকিছে আৰু এফালে কাম কৰিবলৈ বুলি লৈ আমি ধেমালি কৰাতহে লাগিলোঁ। আৰু ৰুমত থাকি যদি আৰু ধেমালিয়ে নকৰোঁ কিহৰনো ৰুমত থকা। কেৰাহী গৰম হ'ব দিলোঁ আৰু বনাবলৈ ষ্টাৰ্ট কৰি দিছোঁ। ইমান তেল দি গৰম হোৱাৰ পাছত স্প্ৰেড কৰি ল'লোঁ আৰু চাৰি মুঠি অ'টছ দিছোঁ। ইয়াত ধুনীয়াকৈ ইহঁতক গ'ল্ডেন ব্ৰাউন হোৱালৈকে ভাজি লৈছোঁ আৰু কাঢ়ি ৰাখিছোঁ। তেল দি তাত জিৰা অকণমান, এটা সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ, তাৰপিছত অকণমান ভাজি ল'লোঁ, তাৰপিছত অকণমান আদা নহৰু আৰু এটা জলকীয়া দিছোঁ ভাজি ল'লোঁ। তাৰপিছত আকৌ মই এটা বিলাহী এড কৰিছোঁ সৰু সৰুকৈ কাটি লোৱা, তাৰপিছত দিছোঁ এটা গাজৰ ধুনীয়াকৈ ৰুকি লোৱা, হালধি, টেষ্টৰ কাৰণে অকণমান মেগী মছলা দিছোঁ আৰু ইহঁতক ধুনীয়াকৈ ভাজি লৈছোঁ। এতিয়া ভাগ কৰি তাত অকণমান তেল দি দুটা দি পেলাই ভুৰ্জি নিচিনা কৰিলোঁ আৰু এতিয়া এড কৰি দিছোঁ সেই অ'টছখিনি আৰু ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু লগতে নিমখ দিছোঁ আৰু গান শুনি শুনি প্ৰায় 20 মিনিটমান চিমত ৰাখি সিজাই ল'লোঁ আৰু মোৰ ৰেডি হৈ গ'ল।